হেল্ল' এভৰি ওৱান ৱেলকাম বেক টু বিদ্যা কোচিং তিতাবৰ আজি আমি এনেকুৱা এটা টপিক লৈ আহিছোঁ যিটো টপিকৰ পৰা আমাৰ অসম চৰকাৰৰ যিকোনো পৰীক্ষাতে ইয়াৰ পৰা কুৱেচন সোধা দেখা যায় আজি আমি অসমৰ কেইজনমান প্ৰসিদ্ধ ব্যক্তিৰ বিষয়ে আলোচনা কৰিম এম চিকিউৰ সহায়ত আজিৰ প্ৰথম কুৱেশ্যনটো হ'ল আণ্ডাৰ কোচ পেট্ৰনেছ ডিথ মাধৱ কন্দলী ট্ৰাঞ্চলেট দ্য ৰামায়ণা ইন টু আচমিছ কাৰ পৃষ্ঠপোষকতাত মাধৱ কন্দলীয়ে ৰামায়ণ অসমীয়ালৈ অনুবাদ কৰিছিল অপশ্যন এ বিশ্বসিংহ অপশ্যন বি মহামাণিক্য অপশ্যন চি ৰুদ্ৰসিংহ অপশ্যন ডি গধাধৰ সিংহ ইয়াৰ আঞ্চাৰ হ'ব অপশ্যন বি মহামাণিক্য এতিয়া কওকচোন এই মহামাণিক্য কোন আছিল মহামাণিক্য এজন কছাৰী ৰজা আছিল তেওঁ ফৰ্টিন চেঞ্চুৰীৰ এজন কছাৰী ৰজা আছিল এতিয়া কওকচোন এই বিশ্বসিংহ কোন আছিল বিশ্বসিংহ কোচ ডাইনেষ্টিৰ প্ৰতিষ্ঠাপক আছিল ফাউণ্ডাৰ অফ কোচ ডাইনেষ্টি বিশ্বসিংহ নেক্সট এতিয়া আমি ৰুদ্ৰসিংহৰ বিষয়ে জানিব লাগিব ৰুদ্ৰসিংহৰ আহোম নামটো কি আছিল বাৰু ৰুদ্ৰসিংহৰ আহোম নামটো শুকৰাম ফা আছিল আৰু ৰুদ্ৰসিংহই আমাৰ শ্ৰেষ্ঠ ৰজা বুলি জনা যায় আহোম ৰাজ্যৰ শ্ৰেষ্ঠ ৰজা বুলি সুধিলে কোন হ'ব ৰুদ্ৰসিংহ হ'ব গ্ৰেটেষ্ট কিং অৱ আহোম এৰা ৰুদ্ৰসিংহ নেক্সট আহ ৰুদ্ৰসিংহৰ আমি আৰু এটা কথা জানি চোৱাটো ভাল এৰ এই ৰুদ্ৰসিংহই আমাৰ বিহুক ৰাজকীয় মৰ্যাদা দিছিল মানে ৰয়েল ষ্টেটাছ দিছিল এইটো কুৱেশ্যনো আহি থকা দেখা যায় নেক্সট আহিল গদাধৰ সিংহ গদাধৰ সিংহৰ আন এটা নাম কি বাৰু গদাধৰ সিংহক আমি গদাপানী নামে জানো গদাধৰ সিংহৰ আহোম নামটো কি আছিল বাৰু গদাধৰ সিংহৰ আহোম নামটো আছিল চু পাটফা তেওঁ ঢোদৰ আলি নিৰ্মাণ কৰিছিল লগতে এই গদাধৰ সিংহৰ দিনতে এখন যুদ্ধ হৈছিল সেই যুদ্ধখন কি আছিল বাৰু গণাধৰ সিংহত সিংহৰ দিনত ছিক্সটিন এইট্টি টুত ইটাৰ খুলিৰ ৰণ হৈছিল ৱাৰ অফ ইটা খুলি ইটা খুলী কেতিয়া হৈছিল এইট্টি টুত নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফলয়িং অথাৰ্ছ ইউজ দ্য পেন নেম শীলাভদ্ৰ শিলাভদ্ৰ নাম নামেৰে আমি কাক জানো বাৰু অপশ্যন এ যতীন্দ্ৰ নাথ দ্বাৰা অপশ্যন বি নৱকান্ত বৰুৱা অপশ্যন চি ৰেৱতী মোহন দত্ত চৌধুৰী অপশ্যন ডি নীলমণি ফুগন ইয়াৰ আনচাৰ হ'ব অপশ্যন চি ৰেৱতী মোহন দত্ত চৌধুৰী আমি তেওঁকে শিলাভদ্ৰ বুলি জানো শিলাভদ্ৰ নামেৰে জানো এতিয়া কওকচোন যতীন্দ্ৰ নাথ দুৱাৰাক আমি কি বুলি জানো বাৰু তেওঁৰ পেন নেমটো কি হয় বাৰু তেওঁক আমি বন ফুলৰ কবি বুলি জানো নেক্সট আমি নৱকান্ত বৰুৱাৰ কি বুলি জানো আমি নৱকান্ত বৰুৱাক আমি সীমা দত্ত নামেৰে জনা যায় আৰু নীলমণি ফুকনক ককা বুলি জনা যায় এই আমাৰ অসমৰ যিখিনি এই ফেমাছ পাৰ্চনেলিটিখিনি আছে তেওঁলোকৰ আমি এই পেন নেমখিনি জানি থোৱাটো ভাল তেওঁলোকৰ এই পেন নেমবিলাক আমাৰ পৰীক্ষাত আহি থকা দেখা যায় নেক্সট ইয়াত আৰু এটা কথা এই ৰেৱতীয়ে মহ দত্ত চৌধুৰীয়ে বাৰু সাহিত্য সাহিত্য একাডেমী বঁটা তেওঁ কেতিয়া লাভ কৰিছিল বাৰু বাৰু সেইটো আমাৰ কুৱেশ্যন কেতিয়াবা আহিব পাৰে ৰেৱতী মহন দত্ত চৌধুৰীয়ে নাইনটিন নাইণ্টি ফ'ৰত সাহিত্য একাডেমী বঁটা লাভ কৰিছিল তেওঁ কোনখন কিতাপৰ বাবে লাভ কৰিছিল তেওঁ মাধৱপুৰ মাধৱপুৰ বহুদূৰ নামৰ কিতাপখনৰ বাবে নামৰ কিতাপখনৰ বাবে সাহিত্য একাডেমি বটা লাভ কৰিছিল নাইনটিন নাইনটি ফৰত নেক্সট দেশ ভক্ত উপাধি কাৰ অপশ্যন এ গোপীনাথ বৰদলৈ অপশন বি তৰুণ ৰাম ফুকন অপশন সি রুদ্র বৰুৱা অপশন ডি এই দেশ ভক্ত দেশ ভক্ত উপাধি কাৰ আছিল বাৰু অ ইয়াৰ আনচাৰ হ'ব অপশ্যন বি তৰুণৰাম ফুকন আমি তৰুণৰাম ফুকনক দেশভক্ত বুলি জনা গৈছিল এতিয়া কওকচোন গোপীনাথ বৰদলৈক আমি কি বুলি জানো তেওঁক আমি লোকপ্ৰিয় বুলি জানো এইটোতো চবেই জানে নেক্সট এতিয়া আমি এইটো জানিব লাগিব গোপীনাথ বৰদলৈ ভাৰত ৰত্ন কেতিয়া পাইছিল বাৰু কোন চনত তেওঁ ভাৰত ৰত্ন পাইছিল তেওঁ নাইনটিন নাইণ্টি নাইনত ভাৰত ৰত্ন বঁটা লাভ কৰিছিল এতিয়া আমি জানিব লাগিব ৰুদ্ৰ বৰুৱাৰ আন এটা নাম কি আছিল মানে ৰুদ্ৰ বৰুৱাৰ যিটো পেন নেম সেইটো কি আছিল সেইটো হৈছে লুইত কোঁৱৰ আমি ৰুদ্ৰ বৰুৱাক লুইত কোঁৱৰ নামেৰেও জনা যায় নলিনী বালা দেৱীক কি বুলি জনা যায় তেওঁক অত্যন্তবাদী কবি বুলি জনা যায় এইটো কুৱেশ্যনত আহি থকা প্ৰায় দেখা গৈছে সেইকাৰণে আমাৰ এই পাৰ্চনেলিটিখিনি পেন নেমটো পেন নেমখিনি আপোনালোকে প্ৰায় ভালকৈ চাই যাব নেক্সট কুৱেশ্যন তলৰ কাক অসম ব্যাস নামেৰে জনা যায় অপশ্যন এ মাধৱ কন্দলী অপশ্যন বি শংকৰদেৱ অপশ্যন চি ৰাম সৰস্বতী অপশ্যন ডি ভট্টদেৱ ইয়াৰ আঞ্চাৰ হ'ব অপশ্যন চি ৰাম সৰস্বতী ৰাম সৰস্বতীক আমি অসমৰ ব্যাস নামেৰে জনা জানো ইয়াতে ইয়াত আৰু এটা জানিব লাগিব এই শংকৰদেৱৰ প্ৰথম অংকীয় নাটখনৰ নাম কি আছিল বাৰু শংকৰদেৱৰ প্ৰথম অংকীয় নাটখনৰ নাম আছিল চিহ্ন যাত্ৰা চিহ্নযাত্ৰা আছিল তাৰ লগতে আপোনালোকে কওকচোন ভট্টদেৱ কোন আছিল বাৰু বা ভট্টদেৱক আমি কি বুলি জানো ভট্টদেৱ দেৱক আমাৰ গদ্য সাহিত্যজনক বুলি আমি জানো মানে ফাদাৰ অফ আছামিজ প্ৰজ বুলি জানো ইয়াতে বহুতে ইয়াতে বহুতৰ খেলি মেলি লাগে ফাদাৰ অফ আচামিজ প্ৰজ বুলি ক'লে বহুতে শংকৰদেৱ লিখিত আহে কিন্তু ইয়াৰ কোন কিন্তু ভট্টদেৱ হয় মানে ফাদাৰ অফ আছামিজ প্ৰজ নেক্সট কুৱেশ্যন নেক্সট ইয়াতে এটা কৈ থওঁ আমাৰ এপত যি মানে আগন্তুক পৰীক্ষাসমূহ আছে তাৰ বাবে আমাৰ এপত অলৰেডি ক্লাছ ষ্টাৰ্ট হৈ গ'ল আৰ আৰ বি বা আছাম টেটৰ হওক বা বেলেগ এক্সামৰ কাৰণে হ'লেও আৰ আৰ বি কাৰণে প্ৰাইচটো হৈছে থ্ৰী নাইণ্টি নাইন আছাম টেটৰ কাৰণে হৈছে ছিক্স নাইণ্টি নাইন আৰু আপোনালোকে যদি মোৰ এই ৰিচা কুপন ক'ডটো ইউজ কৰে দেন আপোনালোকে ফাইভ পাৰ্চেণ্ট ডিচকাউণ্ট পাব আপোনালোকে এতিয়ালৈকে যদি আমাৰ এপটো ডাউনলোড কৰা নাই তেতিয়াহ'লে আপোনালোকে প্লে'ষ্ট'ৰত গৈ এপটো ডাউনলোড কৰক আৰু তাতে আমাৰ ডেম' ক্লাছ এভেইলেবল আছে আপোনালোকে চাব পাৰিব আমাৰ ক্লাছসমূহ কেনেকৈ হৈছে আৰু যদি ভাল লাগে আপোনালোকে আমাৰ এই কৰ্চকেইটা কিনিব পাৰিব আৰু মোৰ যদি এই কুপন ক'ডটো ইউজ কৰে তেতিয়াহ'লে আপোনালোকে ফাইভ পাৰ্চেণ্ট ডিচকাউণ্ট পাব আৰু যদি আৰু কিবা জানিবৰ বাবে তেতিয়াহ'লে আপোনালোকে তলত দিয়া স্ক্ৰীণত কণ্টেক্ট কৰিব নেক্সট কুৱেশ্যন শ্ৰীমন্ত শংকৰদেৱ আৰু মাধৱদেৱৰ মিলনক কি বুলি জনা যায় অপশ্যন এ শংকৰ সংযোগ অপশ্যন বি মণিকাঞ্চন সংযোগ অপশ্যন চি গুৰু সংযোগ অপশ্যন ডি ৰুদ্ৰকাঞ্চন সংযোগ ইয়াৰ আনচাৰ হ'ব অপশ্যন বি মণিকাঞ্চন সংযোগ যি শংকৰ মাধৱৰ মিলন আছিল সেইটো আমি কি বুলি কওঁ মণিকাঞ্চন সংযোগ বুলি জানো এতিয়া কওকচোন এই শংকৰ মাধৱৰ মিলনৰ এই মণিকাঞ্চন সংযোগ ক'ত হৈছিল বাৰু এইটো হৈছিল ধোৱা হাট বেলগুৰি সত্ৰত হৈছিল ধোৱা ধোঁৱা হাত বেলগুৰি সত্ৰ ক'ত আছে বাৰু এইখন সত্ৰ লখিমপুৰৰ নাৰায়ণ নাৰায়ণপুৰত এইখন সত্ৰ আছে কেতিয়াবা আমাক জেগাটো কথাও সুধিব পাৰে সেইকাৰণে জেগাটো চাই যোৱাও ভাল লখিমপুৰৰ নাৰায়ণপুৰত নেক্সট কুৱেশ্যন তলৰ কোনজনক আমি অত্ৰিয়াবাদী কবি নামেৰে জানো অপশ্যন এ নাৰায়ণী সন্দিকৈ অপশ্যন বি নলিনীবালা দেৱী অপশ্যন চি নৱকান্ত বৰুৱা অপশ্যন ডি নগেন শইকীয়া ইয়াৰ আনচাৰ হ'ব অপশ্যন বি নলিনীবালা দেৱী এইটো আমি আগতেও পঢ়ি আহিছিলোঁ যে অত্যন্তবাদী কবি কোন হয় নলিনীবালা দেৱী এতিয়া কওকচোন নলিনীবালা দেৱীয়ে পদ্মাশ্ৰী বঁটা পদ্মাশ্ৰী বঁটা কেতিয়া লাভ কৰিছিল তেওঁ নাইনটিন ফিফটি এইটত পদ্মাশ্ৰী এৱাৰ্ড পাইছিল আৰু তেওঁ সাহিত্য একাডেমী বঁটা কেতিয়া লাভ কৰিছিল বাৰু তেওঁ সাহিত্য একাডেমী বঁটা তেওঁ নাইনটিনত লাভ কৰিছিল কোনখন কিতাপৰ বাবে অলকানন্দ নামৰ কিতাপখনৰ বাবে তেওঁ সাহিত্য একাডেমী বঁটা লাভ কৰিছিল আৰু এ নলিনী বালা দেৱীয়ে আমাৰ ফাৰ্ষ্ট ওমেন প্ৰেছিডেণ্ট অফ আছাম সাহিত্য সভা তেওঁৱেই প্ৰথম মহিলা সভানেত্ৰী আছিল আমাৰ অসম সাহিত্য সভাৰ প্ৰথম মহিলা সভানেত্ৰী আছিল নেক্সট কুৱেশ্যন সুৰজমুখীৰ স্বপ্ন কাৰ ৰচনা অপশ্যন এ মামনি ৰচম গোস্বামী অপশ্যন বি ছৈয়দ আব্দুল মালিক অপশ্যন চি জ্যোতিপ্ৰসাদ আগৰৱালা অপশ্যন ডি ডিম্বেশ্বৰ নেওগ ইয়াৰ আনচাৰ হ'ব অপশ্যন বি ছয়দ আব্দুল মালিক সুৰজমুখী স্বপ্ন ছয়িদ আব্দুল মালিকৰ ৰচনা এতিয়া আপোনালোকে কওকচোন মামনি ৰয়ম গোস্বামীৰ আচল নামটো কি আছিল বাৰু বাৰু তেওঁ আচল নাম হৈছে ইন্দিৰা গোস্বামী তেওঁ মামণি ৰয়চম গোস্বামীয়ে মামণি ৰয়চম গোস্বামীয়ে বাৰু জ্ঞানপীঠ বঁটা কেতিয়া লাভ কৰিছিল তেওঁ তেওঁৱেই প্ৰথম যি আমাৰ জ্ঞানপীঠ বঁটা লাভ কৰিছিল তেওঁ টু থাউজেণ্ড টু থাউজেণ্ডত টু থাউজেণ্ড চনত দুহেজাৰ চনত তেওঁ জ্ঞানপীঠ বঁটা লাভ কৰিছিল আৰু তেওঁৱেই দ্য ফাৰ্ষ্ট দ্য ফাৰ্ষ্ট ওমেন টু গেট ডেট এৱাৰ্ড তেওঁ প্ৰথমগৰাকী মহিলা যোনে জ্ঞানপীঠ বঁটা লাভ কৰিছিল এতিয়া আহিল জ্যোতিপ্ৰসাদ আগৰৱালা জ্যোতিপ্ৰসাদ আগৰৱালাক আমি কি বুলি জানো বাৰু জ্যোতিপ্ৰসাদ আগৰৱালাক আমি ফাদাৰ অৱ আছামিজ চিনেমা বুলি জানো অসমীয়া চলচ্চিত্ৰৰ অসমীয়া চলচ্চিত্ৰৰ নিৰ্মাতা নিৰ্মাতা বুলি জানো ফাদাৰ অফ আছামিজ চিনেমা আৰু তেওঁ জয়মতী কেতিয়া উলিয়াইছিল বাৰু জয়মতীখন তেওঁ কেতিয়া ৰিলিজ কৰিছিল তেওঁ নাইনটিন থাৰ্টি ফাইভত জয়মতী ৰিলিজ কৰিছিল নেক্সট কুৱেশ্যন হু ৱাজ দ্য ফাউণ্ডাৰ অফ আছাম ট্ৰিবিউন আছাম ট্ৰিবিউনৰ প্ৰতিষ্ঠাপক কোন আছিল অপশ্যন এ ৰাধা গোবিন্দ বৰুৱা অপশ্যন বি চন্দ্ৰ কুমাৰ আগৰৱালা অপশ্যন চি জগন্নাথ বৰুৱা অপশ্যন ডি কুলধৰ শইকীয়া ইয়াৰ আনচাৰ হ'ব অপশ্যন এ ৰাধা গোবিন্দ বৰুৱা এতিয়া কওকচোন ৰাধা গোবিন্দ বৰুৱাক আমি আৰু কি বুলি জানো ৰাধা গোবিন্দ বৰুৱাক আমি সিংহ পুৰুষ বুলি জানো তেওঁৰ পেন নেমটো হৈছে সিংহ পুৰুষ এইটো আমাৰ কুৱেশ্যন আহিব পাৰে সিংহ পুৰুষ বুলি আমি ৰাধা গোবিন্দ বৰুৱাক জানো মানে তেওঁৰ এইটো টাইটেল আছিল এতিয়া কওকচোন চন্দ্ৰকুমাৰ আগৰৱালাক কি জানো এইটোতো বহুত ইজি তেওঁক আমি ৰোমাণ্টিক কবি বুলি জানো চন্দ্ৰকুমাৰ আগৰৱালাক চন্দ্ৰকুমাৰ চন্দ্ৰকুমাৰ আগৰৱালাৰ কেইখনমান কবিতা পুথিৰ নাম যদি আমাক সোধে তেতিয়া কি কি বাৰু প্ৰতিমা প্ৰতিমা বীন বৈৰাগী বীণ বৈৰাগী বা চন্দ্ৰামিত চন্দ্ৰামিত কেতিয়াবা আমি এই কিতাপবিলাকো তেওঁলোকৰ যি সাহিত্য আছে সাহিত্যৰ বিষয়ে আমি ভালকে চাই যাব লাগে কাৰণ কেতিয়াবা এনেকে কিতাপ এখনৰ নাম দি দিয়ে আৰু কোনে লিখিছিলো সোধে তেতিয়া সেইকাৰণে আমি গোটেইখিনি চাই যোৱাটো ভাল নেক্সট কুৱেশ্যন হু ৱাজ দ্য পাব্লিচাৰ অফ দ্য ফাৰ্ষ্ট চেইলি আছামিজ নিউজ পেপাৰ দ্য দৈনিক বাতৰি দৈনিক বাতৰি কোনে ফাৰ্ষ্ট পাব্লিছ কৰিছিল বাৰু অপশ্যন এ সতীশ চন্দ্ৰ কাকতি অপশ্যন বি শিবপ্রসাদ বড়া অপশন সি রোহিণীকান্ত বড়া অপশন সি লক্ষ্মী হৈরা দাস ইয়ার আনসার হব অপশন এ চন্দ্ৰ কাকতি ও সরি অপশন বি শিবপ্রসাদ বড়া শিবপ্রসাদ বড়াই ফার্স্ট পাবলিশ কৰিছিল আমাৰ যখন ফার্স্ট ডেইলি নিউজ পেপার দৈনিক বাতরি পাবলিশ কৰিছিল করেছিল এটা কেন ফার্স্ট আসামিজ নিউজ পেপার ম্যাগাজিন কি হয় ফাৰ্ষ্ট আছামিজ নিউজ পেপাৰ মেগাজিন হৈছে অৰুণোদয় অৰুণোদয় কেতিয়া এষ্টাব্লিছ হৈ মানে কেতিয়া ফাৰ্ষ্ট পাব্লিছ হৈছিল এইটিন ফৰ্টি চিক্সত অৰুণোদয় পাব্লিছ হৈছিল নেক্সট কুৱেশ্যন হু ইজ নোন এজ জ্ঞান মালিনীৰ কবি জ্ঞান মালিনীৰ কবি বুলি আমি কাক জনা যায় বাৰু অপশ্যন এ ৰিতা চৌধুৰী অপশ্যন ডি মফিজুদ্দিন আহমেদ হাজৰিকা অপশ্যন চি মহেশ্বৰ নেওগ অপশ্যন ডি ৰঘুনাথ চৌধুৰী ইয়াৰ আনচাৰ হ'ব অপশ্যন অপশ্যন বি মফিজুদ্দিন আহমেদ হাজৰিকা তেওঁক আমি জ্ঞান মালিনীৰ কবি বুলি কবি বুলি কওঁ এতিয়া কওকচোন ৰীতা চৌধুৰীয়ে ৰীতা চৌধুৰীয়ে সাহিত্য একাডেমী বঁটা কেতিয়া লাভ কৰিছিল বাৰু তেওঁ সাহিত্য একাডেমী বঁটা কেতিয়া পাইছিল বাৰু তেওঁ টু থাউজেণ্ড এইটত সাহিত্য একাডেমী বঁটা লাভ কৰিছিল কোনখন কিতাপৰ বাবে তেওঁ দেউলাংখুই নামৰ তেওঁ দেউলাংখুই নামৰ কিতাপৰ কিতাপখনৰ বাবে তেওঁ সাহিত্য একাডেমী বঁটা লাভ কৰিছিল আৰু তেওঁ আছাম ভেলী লিটাৰী এৱৰ্ড কেতিয়া পাইছিল বাৰু তেওঁ টু থাউজেণ্ড চেভেনটিনত আছাম ভেলী লিটাৰী এৱাৰ্ড পাইছিল আৰু ৰঘুনাথ চৌধুৰী কি বুলি জানো সেইটোতো আমি চবেই জানো তেওঁক বিহগী কবি বুলি জানো ৰঘুনাথ চৌধুৰীক বিহগী কবি বুলি জনা যায় ৰঘুনাথ চৌধুৰী কেইখনমান যদি পুথিৰ কথা পুথিৰ কথা সোধে তেতিয়া কি কি বাৰু সাদৰী কেতেকী বা নৱ নৱ নৱমালিকা সাগৰী কেতেকী বা নৱমালিকা আজিৰ আমাৰ কুৱেশ্যন ইমানখিনি আছিল আমি এনেকুৱা এম চি কিউ এম চি কিউ লৈ আহিম আপোনালোকক যদি লাগে আৰু আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে নিশ্চয় কমেণ্টত জনাব আৰু যদি চাই ভাল পালে তেতিয়াহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আজিলৈ ইমানখিনিয়ে আছিল ধন্যবাদ থেংক ইউ